kamu mau cincet ya Allah, mau kamu kasih kan mati Allah, mau kamu busuk rauli di Allah, ini jangan lo bisa lagi Allah, mau bisa lagi Allah, mau kamu busuk rauli di Allah, ini jangan lo bisa lagi Allah, mau bisa lagi Allah. ভাঙি দিছে আল্লাহ রে আচ্ছা ঘটনাটো কোন দিনৰ ঘটনা এইটো ঘটনাটো কোন দিনৰ আৰু কেতিয়া হৈছিল ঘটনাটো কালি আজি সন্ধিয়াবেলা 7টা বজাত আচ্ছা কি হৈছিল এইটো কালি মৰ্ডাৰত কৈ তুলি নিয়ে যা ডাঙে মাৰি ফেলে দিছে ভিটেবাৰীত কোনটো ঠাইত পেলে দিছে ভিটেবাৰীত চাৰিআলিৰ ওচৰত একটা ভিটে আছে তাৰ ওচৰত জংগলবাৰীত তাৰপিছত আপোনালোকে কেনেকৈ পালে তাত তাতে পুলিচ টুলিচ যে খুজি টুজি বাঢ়ি আছে তাত যে পেলাই থৈ গৈছে কেনেকৈ গম পালে ল'ৰাটো কৈ আছে মোবাইল আছিল ল'ৰাৰ ভিতৰত তাতে ল'ৰাটো কৈ আছে বোলে বাবা বাবা পানী দে বাবা মোক বাচাও বাবা মোক বাচাও এনেকৈ কৈ আছে এনেকৈ যাই আছে তাৰপিছত দিল কৰিলোঁ এই মোবাইলটো না থাকিলে ল'ৰাটোক নাপালো মই মাৰি যিজনে মাৰিছিল তাৰ নাম জানে নাজানো তাৰ নাম নাজানো কোনো যে কি একষ্ট পাৰ্টি আছিল পাঞ্জা জড়ি আছে এইরকম পরিস্থিতি আছে কোনো থানার মানে একশন নোয়া নাই অফিসার কোনো প্লাস মুখ ভাঙিয়ে দিয়েছে ঢোকার গেছো মুখে লোকা বললাম নিজে ঢোকাইছিলাম কোনো নোয়া নাই এতে আপনার কিবা সন্দেহ হয় নাকি টানি ছিড়ি খান এইরকম মানে আকর্ষণ খতম এই পরিস্থিতি আরক্ষীর ভূমিকা লয়ে পালাম এলে আর আমার একশ পাটি এই কয়টা আরক্ষীর ভূমিকা লয়ে দুটা মানে আছিল গাড়ি আপনার ভয়ের নাম কি মই বুলো মানে উঠে লই গেছে যাই কিনে ওই যে মারপিট করেছে মানে দুখান গাড়ি আছিল তো মানে 9-10 জনে আছিল পুরো মারপিট করি কিনে ফেলে দিয়েছে রাতের ঘটনা নাকি রাতের ঘটনা মোটামুটি 7টা মানে আছে কোনে লই গেল উঠে কোনে লই গেছে মানে এটা আছিল কি মঞ্জিল বক্কর আর সালাম আছিল আর এটা আছিল আর এটা আছিল এইটো নাম হয়ে গেল কিহর কারণত লই গেছে মানে উঠাই মঞ্জিলক কৈছিল মানে কি কাৰণত লৈ গৈছিল উঠাই কাৰণ মানে এটা ৰেচা ৰেচি আছিল মানে এটা বিচেৰ হৈছিল বিচেৰত আৰু মাধ্যম কৰিছে মামালোকক মাধ্যম কৰিছে সেই কাৰণত আকৌ সেইকেইজন মানুহে সেইকেইজনে মানুহে পাঁচ ছয়জনে আছে মানে এইটো কেইদিন আগৰ ঘটনা আছিল এইটো এইদিন আগত মানে 30 তাৰিখে সিহঁতৰ নামত গোলগঞ্জ থানাত এজাহাৰ দিয়া নাই এজাহাৰ দিছোঁ মই এজাহাৰ দিছোঁ মানে ই তদন্ত কৰা নাই আৰু কি কোনো তদন্ত মই আগত কেছ কৰিছোঁ সি পাছত কেছ কৰিছে আমালোকক তদন্ত কৰা নাই আপোনাৰ সেই ভাই এতিয়া ক'ত আছে মোৰ ভাই এতিয়া ধুবুৰীত আছে নাছিলোঁ মই